বৰ্তমান মই ইয়াতে আহিছিলোঁ আপোনাৰ কাশিৰবাৰ এটা গাঁৱত যোনটো আপোনাৰ জে এন ভি স্কুলৰ ওচৰতে হয়, জৱাহৰলাল নেহৰু বিদ্যালয়। আৰু ইয়াতে আপুনি দেখা পাইছে যে প্ৰকৃতিৰ ৰেড কাৰ্পেট বুলি ক'লেও ভুল নহ'ব, কাৰণ ইয়াতে ছ'চিয়েল মিডিয়াত ৰিচেণ্টলি কিছুমান পিকচাৰ্ছ ভাইৰেল হৈছিলে য'ত আমি এনেকুৱাই দৃশ্য দেখা পাইছোঁ। চ' বঙাইগাঁৱতে এনেকুৱা এটা ঠাই আছে বুলি গম পোৱা নাছিলোঁ। চ' আমাক ইয়াৰে লোকেল মানুহে কৈছে, চ' আমি ইয়াতে আহিলোঁ আৰু দেখা পালোঁ ঠিক তেনেদৰে এই পিকচাৰ্ছবোৰ, আৰু লগতে আমি নিজৰ চকুৰে দেখা পালোঁ। চ' আপোনালোককো মই আহ্বান জনাম যে আপোনালোকে আহক, আৰু আজি চৰকাৰকো আমি এটা আহ্বান জনাম যে আপোনালোকে এই টুৰিজমৰ ক্ষেত্ৰত এইবোৰ সৰু সৰু বস্তুৱে আপোনালোকে লৈ যাব লাগে, কাৰণ টুৰিজমৰ ক্ষেত্ৰত এইবোৰ বস্তুৱে আগবাঢ়ি ল'লে আমাৰ আজি নিজৰ চিটিখন ডেভেলপমেণ্টৰ ক্ষেত্ৰতো বহুত সহযোগ হ'ব। আৰু লগতে আমি জাষ্ট ডেভেলপমেণ্ট ইকনমিক ক্ষেত্ৰত ক'লে নহ'ব, শ্বপিং মল বাৰ এইবোৰ ক'লে নহ'ব, কিন্তু এনেকুৱা প্ৰাকৃতিক সৌন্দৰ্যক যদি আমি আজি মানুহৰ মাজত লৈ আহোঁ সেইবোৰো আমাৰ কাৰণে বহুত ভাল কথা। চ' আশা ৰাখিছোঁ বঙাইগাঁওবাসী আৰু ওচৰ চুবুৰীয়া ৰাজ্যৰ মানুহ ইয়াতে আহিব, আৰু লগতে যাতে প্ৰকৃতিৰ একো হাৰ্ম নোহোৱাকৈ এইবিলাক এৰিয়াত আহে আৰু ধুনীয়া ধুনীয়া পিকচাৰ্ছ নিজৰ ক্লিক কৰে, আৰু লগতে আমাৰ এক সুন্দৰ বাতাৱৰণ সৃষ্টি হয়। চ' এয়াকৈ মই ধন্যবাদ জনাইছোঁ। থেংক ইউ ছ' মাছ।